আপুনি চাই আছে প্রাইম টাইম 18 এক হুকাবহ পথ দুর্ঘটনার সাক্ষী হৈ ৰল ডিব্ৰুগড়ৰ লেপেটকটাবাসী পুৱাই ঘাইপথৰ কাষত ৰখাই থোৱা এখন ট্ৰেলাৰত প্ৰচণ্ড খুন্দা মাৰিলে বৰযাত্ৰীৰ এখন বাহনে এই ভয়ংকৰ পথ দুৰ্ঘটনাত প্ৰাণ গল বৰযাত্ৰী হৈ যোৱা ছয়জনকৈ লোকৰ পথ দুর্ঘটনাত পতিত বরযাত্রীর বাহন ডিব্ৰুগড়ৰ ভগামূৰত ইফালে গুৰুতৰভাৱে আহত হৈছে বলেৰখনত অহা আন দুগৰাকী যাত্ৰী দেৱেশ্বৰ শইকীয়া আৰু মিণ্টু বৰা। ডিব্ৰুগড়ৰ ভগামূৰৰ প্ৰফুল্ল ভূঞাৰ পুত্ৰৰ কন্যা আনিবলৈ ধেমাজিৰ চিচিবৰ গাঁৱৰ পৰা সামাজিক ৰীতি নীতি সম্পন্ন কৰি আহি থকা অৱস্থাতেই কাহিলী পথ সংঘটিত হয় এই কৰুণ দুৰ্ঘটনাটো। মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালেও এই ঘটনাত শোক প্রকাশ করার লগতে দুর্ঘটনাত আহতসকলৰ আশু আৰোগ্য কামনা কৰিছে। ডিব্ৰুগড়ৰ পৰা কেমেৰা পার্সন দিনেশৰ সহযোগত টমাছ বুঢ়াগোহাঁই, নিউজ 18 নর্থ ইষ্ট। কামৰূপ পচৰিয়াৰ ইমামী উদ্যোগত ভয়ংকৰ জুই, জুইৰ লেলিহান শিখাই মুহূৰ্ততে আৱৰি ধৰে উদ্যোগটো। এই ঘটনাৰ পিছতে কলা ধোঁৱাই চানি ধৰে সমগ্ৰ অঞ্চল। ঘটনাস্থলীত উপস্থিত অগ্নি নিৰ্বাপক বাহিনীৰ 5খনকৈ বাহন, এঘণ্টা জোৰা প্ৰচেষ্টাৰ অন্তত নিৰ্বাপন কৰা হয় জুই। শ্বৰ্ট চাৰ্কিটৰ ফলতেই এই অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটাৰ সন্দেহ কৰা হৈছে। ইমামী উদ্যোগটোৰ কছমেটিক্স মহলাত এই অগ্নিকাণ্ড সংঘটিত হয়। পুনৰ জনাইছোঁ, লগতে দৃশ্য দেখুৱাইছোঁ আপোনালোকক। এয়া হ'ল কামৰূপ পচৰিয়াৰ ইমামী উদ্যোগৰ ভয়ংকৰ জুইৰ দৃশ্য। কলা ধোঁৱাই চানি ধৰিছিল সমগ্ৰ অঞ্চলটো, লগতে জুইৰ লেলিহান শিখাই মুহূৰ্ততে আৱৰি ধৰে উদ্যোগটো। ঘটনাস্থলীত উপস্থিত হ'ল অগ্নি নিৰ্বাপক বাহিনীৰ 5খনকৈ বাহন, এঘণ্টা জোৰা প্ৰচেষ্টাৰ অন্তত এই জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় অগ্নি নিৰ্বাপক বাহিনীয়ে। শ্বৰ্ট চাৰ্কিটৰ ফলতেই অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটাৰ সন্দেহ কৰা হৈছে। ইমামী উদ্যোগটোৰ কছমেটিক্স মহলাত এই অগ্নিকাণ্ড সংঘটিত হয়। ধোঁৱা ওলাইছিল